দূৰৈত বিয়া হোৱা ছোৱালীয়েহে অনুভৱ কৰিব পাৰে যে বহুত মাহৰ পিছত মাকৰ ঘৰলৈ যোৱাৰ আনন্দটো কিমান হয়। ভিডিঅ'টো আৰম্ভ কৰিছোঁ, সকলোকে স্বাগতম জনাইছোঁ। কিন্তু প্ৰথমতেই দেখুৱাইছোঁ এটা আবতৰীয়া বতৰত হুঁচৰি, আচলতে আবতৰীয়া নহয়, বহাগ গুটি মাহটোৱে হুঁচৰি গাব পাৰি। আৰু মাৰ আগৰ স্কুলৰ ছাত্ৰ ছাত্ৰীসকলে মানে শেহতীয়াভাৱে হুঁচৰিটো সামৰণি মাৰিব বিচাৰিছিলে আমাৰ ঘৰতে। এয়া চাওক, মায়ে নামি গৈ ইহঁতকেইটাক মৰম কৰিলে। তাৰপিছত আমাৰ ৰচকী শাহুমাৰ কথাটো আপোনালোকে জানেই, বিহু ঢোল বাজিছে যেতিয়া গা ৰখাব পাব। চবেই খালানে? আমি নগাঁও যাম, কেতিয়া যাম আপোনালোকক কৈছিলোঁ যে, তো নগাঁও যাবলৈ ওলাইছোঁ আৰু মালাহঁত আছে আমাৰ ঘৰত। আইতাকৰ ঘৰলৈ যাব, আইৰ ঘৰলৈ যাব, পাপাৰ ঘৰলৈ যাব। খোৱা পা উঠাই মানে আকৌ আহিব দেই। খোৱা পা উঠাই ধুমাধুম আনিছোঁ যে বেটেৰী চাৰ্জ হোৱা নাই তাৰমানে। বুলাবলৈ লৈ সেয়া আকৌ পানী দিছে। নাচায় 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 আমাৰ নাচনী আইতাকে নাতি আকৌ নচুৱাই আছে। ইমান কৃষ্ণ কৃষ্ণ কৰি দিয়া। অঁ বাই বাই দি দিয়া, উমা দি দিয়া, উমা দিয়া, বাই বাই। হাত চাপৰি বজাই সি ককাকহঁতক ৰাম ৰাম, ককাকে সেইফালে ৰাম ৰাম কৈ আছে, সি এফালে বুটো ঘৰত থাকিলে আকৌ আমি নাই দিয়া। সৰু মাইনু মাজনু মায় হবে মিলি বিহুকে, হবে মিলি বিহুকে গাঁৱত খোৱা বোৱা হ'ল আৰু আমাৰ সোণটো এনেকে কলকলাই কলকলাই আছে। তো খোৱা বোৱা ভিডিঅ' চিডিঅ' নকৰিলোঁ আৰু সূৰ্য আকাশখণ্ডত থকাৰ পৰা আন্ধাৰ হোৱালৈকে আমি আহি পাই গ'লোহি নগাঁও গাঁও। আমি আইহঁতৰ ঘৰ পাইছোঁহি, দাদাহঁতৰ ঘৰ পাইছোঁহি। এইখন ইমান ধুনীয়াকৈ বনালে, বিশাল ভৱন আগতে বহুত মানে ইমান ভাল নাছিলে, এতিয়া দেখিবলৈ মই চিনি পোৱা নাই। বোলো বিশাল বিবাহ ভৱন, বিশাল বিবাহ ভৱন ধুনীয়াকৈ বনালে। মানুহ এজনে মানে বাইকখন চলাইছে, ভালকৈ চলোৱা নাই। মই এইফালে মানুহক উঠাইছোঁ আৰু তাত গৈ নহ'লে সাৰ পালেগৈ হুঁহু হাঁহ হাঁহ কৰি বাজে, কাৰণে জগাই আছোঁ। বেটা উঠা উঠা, আমি বাবী পিক্সি চাম। দুজনী দুজনী আমাৰ ভণ্টি আছে, মাজুন মাখুন আছে, আমি পাই গ'লোহি পাই গ'লোহি পাই গ'লোহি পাই গ'লোহি। ও গাই গাই বুম বুম, এই আগত কিমান বুম বুম আছে চোৱা। অ' আমাৰ কোনটোৱে গাড়ী চাই চাই আহিছে।
এইটো কাৰ ঘৰ মান্না হে আইতাতা ঘৰ আইতাতা ঘৰ নে গেট খুলিছে বাবা বুম বুম আইতাতা খুলিহে লওঁ দেই ভৰি একেবাৰে কোনে ললে এবিনে চুইটিৰ বিয়াৰ কাৰণে অকল চুইটিৰ বিয়াৰ কাৰণে আহিছোঁ যোৰহাটৰ পৰা নগাঁও পাইছোঁ ৰাতি আহি বহুত মানে আহি পাইছোঁ 9:00 বজাত যিটো টি চাৰ্ট আৰু হেৰিখিনি আহিছোঁ সেই টি চাৰ্টৰ ওপৰতে মাৰ চাদৰ মেখেলা লগাই আহিছোঁ মানে এনেকুৱা চিটুৱেশ্যন হৈছে কিন্তু মোৰ চবতকৈ বেছি চবত আছে এইডাল ভাল লাগিছে আমাৰ